এগৰাকী উচ্চ শিক্ষিত যুৱতী যিগৰাকী যুৱতীয়ে নিজৰ পঢ়াৰ সমান্তৰালভাৱে আচলতে সুস্বাদু আচাৰ প্ৰস্তুত কৰি উপাৰ্জনৰ এক সুগম পথ বাছি লৈছে আৰু যাৰ যিগৰাকী যুৱতীৰ আচাৰে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত গ্ৰাহকৰ সমান্তৰাল লাভ কৰিবলৈ সক্ষম হৈছে আৰু সতীৰ্থই মোক পোনে পোনে ইয়াৰ কিছু সামগ্ৰিক পৰিৱেশ দেখাব আচলতে যিগৰাকী যুৱতীৰ মই বাসগৃহত এই মুহূৰ্তত উপস্থিত আছোঁ সেইগৰাকী যুৱতীয়ে এনেধৰণে বিভিন্ন আচলতে প্ৰকাৰৰ সুস্বাদু আচাৰ প্ৰস্তুত কৰিছে আৰু তেখেতৰ আচলতে কোন তেখেত হৈছে তেখেতৰ নাম হৈছে পূবালী শৰ্মা তিয়ক ৰবিগাঁৱৰ এগৰাকী শিক্ষিত যুৱতী আৰু তেখেত যিহেতু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে আৰু তেখেতৰ পৰা এই সন্দৰ্ভত পোনে পোনে কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমতে তোমাক স্বাগতম জনাইছোঁ আৰু তুমি কোৱাচোন কেনেদৰে আৰম্ভ কৰিছিলা এই আচাৰ প্ৰস্তুত কৰাৰ এই যাত্ৰা কেনেদৰে আৰম্ভ হৈছিলে নমস্কাৰ মই পূবালী শৰ্মা এই যাত্ৰা আচলতে ক'বলৈ গ'লে খুব বেছিদিন নাই হোৱা মই যোৱা 13 জুলাই তাৰিখৰ পৰা এই কামবিধ ব্যৱসায়িকভাৱে কৰিবলৈ আৰম্ভ কৰিছোঁ ৰন্ধন খুব সৰুৰে পৰা প্ৰিয় মই ৰান্ধি খুব বেছিয়ে ভাল পাওঁ সেই যোগেদি এই কামবিধ কৰাৰ প্ৰতি হয়তো মোৰ ইচ্ছা জাগিছিলে তিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ত মই ডিগ্ৰী শিক্ষা কৰি থাকোঁতেই তাৰ লগতে আমাক কাৰিকৰী শিক্ষা হিচাপে ফুড প্ৰচেছিং এণ্ড প্ৰিজাৰ্ভেশ্যন নামৰ এটা কোৰ্চ আছিলে যাৰ জৰিয়তে মই এই কামখিনি কৰিবলৈ বেছি উৎসাহ লগতে সাহস পালোঁ তাৰ কাৰণে মই চিৰঋণী হৈ থাকিম আৰু এই কামবিধৰ জৰিয়তে বৰ্তমান এই কামবিধক বৰ্তমান সকলো অসমৰ সকলো ৰাইজে আদৰি লৈছে কোন কোন ঠাইত তুমি তোমাৰ এই আচাৰ আচলতে বিক্ৰী কৰিবলৈ পঠিয়াও বা কেনেধৰণে বিক্ৰী কৰা মই আমাৰ জিলাটো বাদেদি লগতে মাজুলী আপোনাৰ বোকাখাট গুৱাহাটী লগতে বিভিন্ন অঞ্চলতে দিছোঁ আৰু লগতে সামাজিক মাধ্যমত এই আচাৰখিনি দেখি বহুতো ব্যক্তিয়ে তিনিচুকীয়া ধেমাজি লখিমপুৰ আদি জেগাৰ বহুতো ব্যক্তিয়ে মোৰ পৰা এই আচাৰখিনি ক্ৰয় কৰিছে তাৰ কাৰণে সুখী মই বহুত অকলেই তুমি আচাৰবিধ প্ৰস্তুত কৰিছা নে তুমি আৰু তোমাক আৰু সহযোগী হিচাপে কোনে কোনে সহায় কৰে এই ক্ষেত্ৰত প্ৰথমে কামবিধ মই অকলেই কৰিছিলোঁ তাৰপাছত মোৰ মা লগতে মোৰ পেহী আৰু মাহীয়ে বহুতখিনি এই ক্ষেত্ৰত সহায় কৰিছে ঘৰৰ সদস্যসকলক বাদ দিও এই দুগৰাকী মানুহে মোক মানে প্ৰত্যেকটো কামতে সহায় কৰি দিছে লগতে মোৰ দেউতা ভাইটিৰ কথাও ক'ব লাগিব মই যিখিনি অৱস্থাত যাব নোৱাৰোঁ বজাৰলৈ সেইখিনি সময়ত তেওঁলোকে মোক আনি সেইখিনি কাম কৰি সহায় কৰি দিছে যিহেতু তোমাৰ বয়সৰ আচলতে বহু যুৱক যুৱতী চাকৰিমুখী হয় চাকৰিৰ পাছত আচলতে নিগনি দৌৰ দিয়া বুলি যিটো এটা কথা আছে নিগনি দৌৰ দিয়ে এই ক্ষেত্ৰত কিন্তু তুমি এক ব্যতিক্ৰমী ব্যতিক্ৰম হয় এইকাৰণেই হৈছা যে তুমি চাকৰিমুখী হৈ আচলতে এনেধৰণৰ আচাৰ প্ৰস্তুত কৰি ঘৰৰ নিজ জুহালখনৰ পৰাই আচলতে এনেধৰণৰ এক ব্যৱসায় আৰম্ভ কৰিছা কেনে কিয় এই পথ বাছি ল'লা আচলতে ক'ব গ'লে পৰিস্থিতিয়ে বহুতখিনি মানুহ শিকায় বা কৰিবলৈ বাধ্য কৰায় মই যি সময়ত কামটো আৰম্ভ কৰিছিলোঁ সেই সময়ত মোৰ মাৰ শাৰীৰিক অৱস্থা খুবেই বেছি বেয়া আছিলে মেডিকেল হস্পিটেলত আছিলে মোক ঘৰত মন চনো বেয়া হৈ থাকে কৰিবলৈ একো কাম নথকা সময়তো মই এই কামখিনি কৰি ল'লোঁ যাৰ ফলত এতিয়া ব্যৱসায়িকভাৱে কামবিধ আগবাঢ়ি আহিছে তুমি এই ক্ষেত্ৰত সফল হৈছে বুলি ভাবিছানে মানে তুমি তুমি ভবাৰ দৰে আচলতে এই ব্যৱসায়টো আগবাঢ়ি গৈছেনে আচলতে সমাজৰ কেনেকুৱা পাইছা আশা কৰাতকৈ বহুত বেছি ৰাইজৰ পৰা মৰম আৰু আশীৰ্বাদ পাইছোঁ কাৰণ মই 100 টকাত আৰম্ভ কৰা এটি ব্যৱসায় যদি আজি এই পৰ্যায় আহিছে গতিকে ৰাইজৰ মৰম আশীৰ্বাদৰ অবিহনে এই কাম কেতিয়াও সম্ভৱ হ'ব নোৱাৰে প্ৰথম অৱস্থাত কেৱল অমৰাখিনিক মই লৈ বনাইছিলোঁ মই মাৰ এটা দৰৱ বনাবলৈ আছিলোঁ অমৰাখিনি আনিছিলোঁ তাৰপাছত থাকি যোৱা অমৰাখিনি মই আচাৰ বনাই বিকিছিলোঁ তাৰপৰা লেটেকু লৈছিলোঁ কিন্তু আমাৰ পাছত মই কি কৰিলোঁ পানী টেঙাটো আমাৰ যিটো অসমীয়া এটা থলুৱা খাদ্য তাক মই কেনেকৈ আচাৰত ৰূপ দিব পাৰি বা কেনেকৈ আমি আচাৰ তৈয়াৰ কৰিব পাৰোঁ তাৰ ওপৰত মই কৰিছিলোঁ কামখিনি তাৰ লগতে এতিয়া মই বিভিন্ন ধৰণৰ আচাৰ তৈয়াৰ কৰি আছোঁ বৰ্তমান মোৰ ওচৰত 15বিধতকৈ অধিক আচাৰ আছে মই সময় মানে আমি থলুৱা সামগ্ৰী যিটো সময়ত যিখিনি সামগ্ৰী উপযোগী হয় বা উপলব্ধ হয় সেই সামগ্ৰীখিনি ব্যৱহাৰ কৰি আমি আচাৰখিনি বনাওঁ ধন্যবাদ জনাইছোঁ আৰু এইবিলাকেই হৈছে আচলতে খুব সুন্দৰকৈ শিল্পত সজাই থৈছে পূবালী শৰ্মাই আচলতে প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ সুস্বাদু আচাৰ আৰু এইগৰাকী পূবালী শৰ্মাই আচলতে পঢ়াৰ সমান্তৰালভাৱে যিসমূহ যিকণ আজৰি সময় পায় সেই আজৰি সময়কণত আচলতে অপব্যয় নকৰি এনেধৰণে বিভিন্ন ধৰণৰ সুস্বাদু আচলতে আচাৰ প্ৰস্তুত কৰে আৰু যাৰ জৰিয়তে এতিয়া তেওঁ বজাৰত আচলতে গ্ৰাহকৰ সমান্তৰাল লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইগৰাকী পূবালী শৰ্মাই এতিয়া আন 10জন যুৱক যুৱতীৰ বাবে আদৰ্শ হৈ থিয় দিছে